Hi friends, can you call me? A hacker of Malayase. Mudiraz, Dhiraj Homola, whoever saw it on the Nizu. Peter to Ambakora goes to the most in the top and subscribe corner. Then I'll please subscribe Kodibo. I'll look at the bell icon to divide you. Jate Murko notification, Miss Nokore. A humble research physical test to interview Prahe Homogosta. Ziholora Solie physical test to pass Kurise. The locker is not kidnapped honey prost to disallow. কেনে ধৰণে প্ৰস্তুতি চলালে তেওঁলোকে কম সময় খৰচ কৰি এটা ভাল নম্বৰ ল'ব পাৰিব বা কোৱেশ্চন পেপাৰ হ'ব কেনে ধৰণে আহিব এটা আভাস পাব সেই বিষয়ে মই আজি এই ভিডিঅটো ক'ব বিচাৰিছো বা সেই বিষয়ে এই ভিডিঅটো আজি মই বনাইছো ৰিটিনৰ অভিজ্ঞতা মই একেবাৰে নাই মাত্ৰ মই এবাৰ ৰিটিনত বহিছো এইটো হৈছে এছএছবি 2005 বৰ্ষত সেইটো সময়ত আমাৰ এছএছচিৰ আণ্ডাৰত 41 আছিল ডাইৰেক্ট ভৰ্তি হৈছিল আৰু ৰিটিন আমাৰ সেই সময়ত এনেকুৱা ধৰণৰ নাছিলে টিক মাৰ্ক নাছিলে সেই সময়ত আমি এনচাৰসমূহ লিখিব লগা আছিলে যি নহওক মই আপোনালোকক এইকাৰণে ক'লোঁ যে মোৰ ৰিটিন লিখাৰ অভিজ্ঞতা একেবাৰে কম তথাপিও মই ভাবিছোঁ যে আপোনালোকক অকণমান টিপছ দিওঁ যিখিনিয়ে আপোনালোকক অকণমান হ'লেও যে উপকৃত কৰিব পাৰিব অকণমান হ'লেও লাভ হ'ব এক্সামত নহ'বলেও নবহিলেও আমাৰ প্ৰত্যেকৰ এটা অভিজ্ঞতা আছে যে আমি প্ৰত্যেকে পঢ়িছিলোঁ 9 10 11 স্কুলীয়া জীৱনত প্ৰত্যেকে আমি এক্সামত বহিছিলোঁ কিন্তু মই এই যে 9 10 ৰ কথাটো এইকাৰণে কৈছোঁ মই পঢ়াত যথেষ্ট বেয়া আছিলোঁ একেবাৰে বেয়া বুলি মধ্যম বুলি ক'ব নোৱাৰি একেবাৰে বেয়া বুলি ক'ব পাৰি মই জাষ্ট মই 30 35 নম্বৰ পাই কিনে জাষ্ট পাছ কৰি গৈছিলোঁ ফেল নপৰাকৈ পাছ কৰি গৈছিলোঁ মই যে এই 30 35 নম্বৰ পাইছিলোঁ এই 30 35 নম্বৰ পাবৰ কাৰণে মই এটা সৰু টিপছ অৱলম্বন কৰিছিলোঁ সেই টিপছটো হ'ল কি যেনে অসমীয়াৰ পেপাৰখন অসমীয়াৰ পেপাৰখন মই চোৱাৰ আগতে এমাহমান আগত মই কি কৰিছিলোঁ পৰীক্ষাৰ আগত যে 2-3 বছৰ বেক পিছৰ অসমীয়াৰ কুৱেশ্যন কেনেধৰণে আহিছিল সেই কুৱেশ্যনসমূহ মই কালেকশ্যন কৰিছিলোঁ কালেকশ্যন ক'ত পৰা কৰিছিলোঁ মই ছাজেকশ্যনৰ পৰা মোৰ ছাজেকশ্যন আছিলে আৰু ফটকৈ মই কালেকশ্যন কৰিছিলোঁ যে এই 3 বছৰত কেনেধৰণৰ কুৱেশ্যন আহিছিলে আৰু তাৰ পৰা মই বাছি লৈছিলোঁ সহজতে যিখিনি মই মুখস্থ কৰিব পাৰোঁ সৰু সৰু যিবিলাক 1 নম্বৰী কুৱেশ্যন 2 নম্বৰী কুৱেশ্যন সেইখিনি মই মুখস্থ কৰিবলৈ চেষ্টা কৰিছিলোঁ যাতে কম টাইম মই খৰচ কৰি যাতে মই এটা নম্বৰ ল'ব পাৰোঁ 30-35 নম্বৰ ল'ব পাৰোঁ যেনে গ্ৰামাৰখিনি সহজতে মুখস্থ কৰিব পাৰি 1 নম্বৰী কুৱেশ্যনখিনি মুখস্থ কৰিব পাৰি তেনেধৰণৰ কুৱেশ্যনসমূহ বাছি লৈছিলোঁ লৈ মুঠতে এটা কনফিডেণ্ট পাইছিলোঁ যে এইখিনি কুৱেশ্যন মুখস্থ কৰিলে মই 30 বা 35 নম্বৰ অতি সহজে পাম গতিকে মই তেনেধৰণে প্ৰিপেয়াৰেশ্যন চলাইছোঁ মই আপোনালোককো সেই টিপছটোৱে দিব বিচাৰিছোঁ এটা আভাস পাব আপোনালোকে অকণমান হ'লেও আপোনালোকৰ কনফিডেণ্ট আহিব এনেকুৱা কুৱেশ্যন আহে অসম পুলিচৰ ইণ্টাৰভিউত নহ'লে আপোনালোকৰ বহুত ল'ৰা ছোৱালী এনেকুৱা আছে যে প্ৰথমবাৰৰ বাবে অসম পুলিচৰ ইণ্টাৰভিউ দিছে বা প্ৰথমবাৰৰ বাবে ইণ্টাৰভিউ দিছে আৰু ইণ্টাৰভিউ দি তেওঁলোকে প্ৰথমবাৰৰ বাবে ৰিটিনত বহিব এনেকুৱা বহুত আছে তেওঁলোকে গমেই নাপায় যে কেনেধৰণৰ কুৱেশ্যন আহিব 1 নম্বৰী আহিব 2 নম্বৰী আহিব 10 নম্বৰী আহিব 5 নম্বৰী আহিব গতিকে যদি সেই কুৱেশ্যনসমূহ 2014 বৰ্ষত যদি অসম পুলিচৰ ৰেলীৰ ৰিটিনখিনি চাই পেপাৰখন চাই 2016 চাই 2019 আৰু 20 যদি চাই সেইখিনি চোৱাৰ লগে লগে এটা তেওঁলোকে আভাস পাব যে এনেকুৱা কুৱেশ্যন আহে সেই কুৱেশ্যনসমূহ চোৱাৰ লগে লগে তেওঁলোকে গম পাব যে মই এনেধৰণৰ কুৱেশ্যনৰ এনচাৰ মই চাব লাগিব গতিকে সেই কুৱেশ্যনসমূহ চালে চোৱাৰ পিছত আকৌ বেলেগকৈ কালেক্ট কৰিলে জেনেৰেল নলেজত সেই বিষয়ত গুৰুত্ব দিলে তেনেধৰণৰ কুৱেশ্যনৰ মিলাই কিনে আকৌ উত্তৰ কৰিবলৈ চেষ্টা কৰিলে তেনেধৰণে যদি চেষ্টা কৰে তেনেহ'লে এটা আভাস পাব কনফিডেণ্ট পাব কনফিডেণ্ট পালে এনেধৰণৰ কুৱেশ্যন আহে আৰু এটা ভাল মাৰ্ক ল'বৰ বাবে সুবিধা হ'ব নহ'লে আমি কি হয় এক্সামত আহিব কিবা ধৰণৰ কুৱেশ্যন বেলেগ ধৰণৰ কুৱেশ্যন আমি চাই আছোঁ কিবা বেলেগ গতিকে তেনেধৰণে বহুত কিতাপ চালেও আপোনাৰ কোনো লাভ নহ'ব যদি আপোনালোকে তাৰ লগত ৰিজন তাৰ লগত মিলাই কিনে যদি আপোনালোকে কুৱেশ্যন এনচাৰসমূহ চায় তেতিয়াহ'লে এটা ভাল মাৰ্ক ল'ব পাৰিব আৰু কম খৰচ কৰিও আপোনালোকে কম টাইম খৰচ কৰিও আপোনালোকে এটা ভাল মাৰ্ক ল'ব পাৰিব গতিকে আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল আৰু মই এইখিনিতে এটা কথা ক'ম যে আপোনালোকে যেতিয়া এক্সামত বহিব তেতিয়া আপোনালোকে অকণমান টাইম ল'ব ডাইৰেক্টলি গৈয়ে মানে উত্তৰ দিবলৈ চেষ্টা নকৰিব কুৱেশ্যনটো অকণমান ভালকৈ পঢ়িব কেতিয়াবা কেতিয়াবা এনেকুৱা হয় আমাৰ যে একে একে যেতিয়া এনচাৰ 2-3 দেখিবলৈ পাওঁ আপোনালোকে যিহেতু টিক মাৰ্ক কৰিব তেতিয়া এইটো নে সেইটো নে আপোনাৰ অকণমান কনফিউজত আহে কনফিউজন আহে গতিকে আপোনালোকে অকণমান ভালকৈ কুৱেশ্যনটো পেপাৰটো পঢ়িব পঢ়াৰ পিছত যিটো কনফিডেণ্ট আপোনাৰ এইটোৱে হয় সেইটো একদম কনফিডেণ্টলি আপোনালোকে টিক কৰিব
ঠিক কৰোঁতে কি হয়, কেতিয়াবা কেতিয়াবা ঠিক কৰা যায় আহাৰ এটা বেলেগত, তাৰপিছত আকৌ আপোনাৰ ভাল যিটো শুদ্ধ উত্তৰ সেইটো মনত পৰে, আকৌ আপোনালোকে চেঞ্জ কৰিব নোৱাৰিব। আৰু যেতিয়া আপোনালোকে আমি লেভেল বুলি কওঁ, যিটো লেভেলটো লিখিব সেইটো শুদ্ধকৈ লিখিব, ৰোল নম্বৰটো আপোনালোকে ভালদৰে লিখিব, আপোনাৰ এড্ৰেছটো ভালদৰে লিখিব। যদি তাত ভুল কৰে তেনেহ'লে আপোনালোকে আৰু কোনো উপায় নাই, তেতিয়াহ'লে আপুনি কোনো ধৰণৰ ৰিলেক্সেশ্যন নাপাব তাত। গতিকে সেইখিনি বস্তু ভালধৰণে আপোনালোকে ফ'ল' কৰিব। ফ'ল' কৰিলে আপোনালোকে নিশ্চয় বেছি নম্বৰ নহয়, 50ৰ ভিতৰত যদি আপোনালোকে 25-30-35 নম্বৰ পাই যায় যথেষ্ট। আৰু ফিজিকেল আৰু এইখিনিতো নম্বৰ আছে আপোনালোকৰ। গতিকে বিশেষ নকওঁ মই আপোনালোকক, এই ভিডিঅ'টোৰ যোগে আপোনালোকক এইখিনিয়ে ক'ব বিচাৰিছোঁ, নিশ্চয় আপোনালোকে কিছু পৰিমাণে হ'লেও লাভৱান্বিত হ'ব এনেধৰণে যদি আপোনালোকে নিজনভাৱে প্ৰস্তুতি চলায়। ভিডিঅ'টো কেনে লাগিল শেষত আপোনালোকে জনাব। শেষত সকলোৰে মংগল কামনা কৰিছোঁ। জয় অসম, ধন্যবাদ।